পুনৰ বহিৰাজ্যত অসমৰ হাতী বিক্ৰীৰ প্ৰস্তুতি। 50 লাখ টকাৰ বিনিময়ত বিক্ৰী অসমৰ হাতী। নিশাই কেৰালালৈ লৈ যাব ৰৌমাৰীৰ শফিকুল ইছলামে। আমবাগানৰ পৰা কেৰালালৈ নিয়াৰ যুঁজা চলাইছে লোকৰাকীৰ। কেৰালাৰ এটা মন্দিৰলৈ প্ৰেৰণ কৰিব এই হাতীটোক। ইতিমধ্যে এই হাতীটোক 50 লাখ টকাত বিক্ৰীৰ বাবে যুঁজা চলিছে। কেৰালালৈ লৈ যোৱা হ'ব। কেৰালাৰ এটা মন্দিৰলৈ প্ৰেৰণ কৰা হ'ব এই হাতীটোক। ইতিমধ্যে সকলোখিনি প্ৰস্তুতি আৰম্ভ হৈছে। হাতীটো ক'ত পৰা নিছা? ৰূপহী। ৰূপহী, এইটো ক'ত লৈ যাবা? কেৰালা। কেৰালা, তাত কি বেচা হৈছে নেকি? বেচা হৈছে। তোমাৰ ঘৰ ক'ত? ৰৌমাৰী। ৰৌমাৰী, নাম কি তোমাৰ? নকিবুৰ ৰহমান। নকিবুৰ ৰহমান, ইয়াত কেনেকৈ লৈ যাবা? গাড়ী দিয়া। বেলেগ মানুহ আহিব নে তোমালোকে লৈ যাবা? বেলেগ মানুহ আহিব। বেলেগ মানুহ আহিব ন? ক'ৰ পৰা নিছে? ৰৌমাৰী। হাতী ন? আপোনাৰ নামটো কি আছিলে? মুস্তফা হোসেন। আৰু এইটো ক'ত যাব হাতীটো? কেৰালা। কেৰালা ন? তাত কি বেচা হৈছে? নাম কি যাত্ৰা যোনে কিনিছে? নামটো জানে? নাই। মালিক কোনে, নে কোনে বেচিছে কোনে? আপুনিতো লৈ গৈ আছে ন? শরিফুল। শরিফুল ইসলাম, শরিফুল ডক্টৰ। শরিফুল ডক্টৰে হাতীটো বেচিছে। আপুনি কিনি আনিছে নেকি? না। আপুনি খালি আগুৱাই দি আছে ন? শরিফুল ডক্টৰে বেচিছে। কাৰ তাত বেচিছে? কেৰালা। কেৰালা, কেৰালা মানুহজনৰ। সেই মানুহজনৰ নাম জানে আপুনি? চিনি পায়? নাই। নাপায় ন? শরিফুল ডক্টৰ ক'ত আছে? নে ইয়াত লগত আছে নেকি আপোনালোকৰ? নাই, ৰৌমাৰী আছে। হা, কিমান টকাত বেছি হৈছে আপুনি সেইটো গম পায়? 50 লাখ। হাতীটো কি কৰিব তাত নি পেলাই গম পায়? সেইটো নাজানো। আপোনাৰ নামটো কি আছিলে? মুস্তফা হোসেন। আৰু ঘৰ? ইয়াত হাতীটো কেতিয়া অনা হৈছে? কালি। কালি ন? আৰু আজি ইয়াৰ পৰা লৈ গুচি যাব ন? না, কেতিয়া যাব? আজি থাকি। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয়, সর্বোত্তমৰ দৌৰত।